নমস্কাৰ আসাম ষ্টেট অপেন স্কুলৰ যিসকল পৰীক্ষাৰ্থীয়ে পৰীক্ষা দিছে ইম্প্ৰুভমেণ্ট পৰীক্ষা দিছে বা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিছে ASOSৰ পৰা ষ্টেট অপেন স্কুলৰ পৰা সেইসকলৰ বাবে ভাল খবৰ যোৱা আপোনাৰ 9 তাৰিখে আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰিছে গতিকে তেওঁলোকে আপোনালোকৰ মাৰ্কশ্বিট আহি পোৱা নাই গতিকে আপোনালোকে সেই মাৰ্কশ্বিট যেহেতু আহি পোৱা নাই বা যিসকলে ইম্প্ৰুভমেণ্ট এক্সাম দিছে সেইসকলৰো মাৰ্কশ্বিট আহি পোৱা নাই আৰু ৰিজাল্টো চাব পৰা নাই তো আপোনালোকে মোবাইলৰ থ্ৰুদি বা কম্পিউটাৰ থ্ৰুদি কেনেকৈ আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চাব পাৰি তাৰ এটা মই নিয়ম দেখা আছোঁ গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইব বুটামত ক্লিক কৰি যোনটো বেল বুটাম আছে তাত ক্লিক কৰিব লগে লগে মোৰ চেনেলটো ছাবস্ক্ৰাইব হৈ যাব আৰু এনেকুৱা আপোনালোকে নতুন নতুন ভিডিঅ' বা লেটেষ্ট ইনফৰমেশ্যনবোৰ মোৰ চেনেলৰ থ্ৰুদি পাই যাব তো আহোঁ আপোনালোকে কেনেকৈ ৰিজাল্টটো চাব তো প্ৰথমতে আপোনালোকে ইয়াত যাব গুগল ক্ৰম আপোনালোকৰ মোবাইলত গুগল ক্ৰমত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত টাইপ কৰিব আসাম ষ্টেট অপেন স্কুল এইদৰে টাইপ কৰাৰ পিছত এটা আপুনি সাৰ্চ কৰিব সাৰ্চ কৰাৰ বাবে আপোনালোকে প্ৰথম মেনুতে দেখা পাব ষ্টেট অপেন স্কুল Assam Higher Secondary Education Council website দিয়া আছে asec.nic.in State Open School তাত আপুনি ক্লিক কৰিব এয়া মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আপোনালোকৰ এইদৰে হোম স্ক্ৰীন আহি যাব তো হোম স্ক্ৰীনত আপোনালোকে চাব লেফ্ট ছাইডত যোনটো হোম লিখা আছে সেই হোমত আপুনি ক্লিক কৰিব মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত আপোনালোকে তলত গৈ থাকিব স্ক্ৰীনৰ তলত চাব আপোনালোকে ইয়াত লিখা আছে মাৰ্কশ্বিট ফৰ হায়াৰ ছেকেণ্ডেৰী লেভেল এক্সামিনেশ্যন একেবাৰে তলত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপুনি ইয়াত আপোনাৰ ৰোল নম্বৰটো টাইপ কৰিব ছাপ'জ মোৰ ৰোল নম্বৰটো আছে 0392017B003 মই এইটো হেৰি কৰি দিছোঁ তো আপুনি ইয়াত ক্লিক টু ডাউনলোড মাৰ্কশ্বিট কৰাৰ লগে লগে আপোনালোকৰ এইদৰে মাৰ্কশ্বিটটো ওলাই যাব তো ঠিক সেইদৰে আপোনালোকৰ মাৰ্কশ্বিটটো ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব তো এইটোৱেই হ'ল একদম ধুনীয়া সহজ উপায় গতিকে মাৰ্কশ্বিট যিহেতু আপোনালোকৰ বহুত দেৰিকৈ আহিব গতিকে আপোনালোকে এইদৰে মোবাইলত আপোনালোকৰ মাৰ্কশ্বিটটো ডাউনলোড কৰি বা প্ৰিণ্ট আউট কৰি আপোনাৰ ৰিজাল্টটো চাব পাৰিব তো শেষত আপোনালোকক মই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ বাবে অনুৰোধ জনালোঁ লগতে বিহুৰ শুভেচ্ছা মই আগতীয়াকৈ জনালোঁ থেংক ইউ